শিৱসাগৰ জিলাৰ উপায়ুক্ত লক্ষীনন্দন গগৈয়ে সোমবাৰে বকতা মৌজাৰ গাঁওবুঢ়াসকলৰ সৈতে এক মত বিনিময় অনুষ্ঠানত অংশগ্ৰহণ কৰে। বৰ্তমান তৃতীয় পৰ্যায়ৰ লকডাউন কিছু শিথিল কৰি দিয়াৰ সুযোগ গ্ৰহণ কৰি বহিৰাজ্যৰ পৰা অহা লোকসকল হোম কোৱাৰেণ্টাইনত থকাৰ ওপৰত চকু দিবলৈ গাঁওবুঢ়াসকলক আহ্বান জনায়। বকতাৰ নেমুগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সামাজিক দূৰত্ব বজাই গাঁওবুঢ়াসকলৰ সৈতে সভাত বহি লকডাউনৰ সময়ত গাঁওবুঢ়াসকলে দৰিদ্ৰ লোকে পাবলগীয়া অনুদানসমূহৰ প্ৰতি দৃষ্টি ৰাখিবলৈ আহ্বান জনায়। উপায়ুক্তগৰাকীয়ে প্ৰয়োজন হ'লে অন্যান্য ঠাইৰ লগতে বিদ্যালয়সমূহতো বহিৰাজ্যৰ পৰা অহা লোকসকলৰ বাবে কোৱাৰেণ্টাইনৰ চেণ্টাৰ হিচাপে গঢ়ি তোলা হ'ব বুলি সদৰি কৰে। উক্ত বাৰ্তালাপত জিলাখনৰ অতিৰিক্ত উপায়ুক্ত জোনমণি সোণোৱাল, সহকাৰী আয়ুক্ত গৌৰীপ্ৰিয়া দেউৰী আৰু ডিমৌৰ চক্ৰ বিষয়া ইন্দিকা গগৈ, লগতে বকতা মৌজাৰ মৌজাদাৰ ধীৰেণ শইকীয়া উপস্থিত থাকে। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰাৰ ৰিপৰ্ট, পাটকাই টিভি। গম পাইছে, আমাৰ তৃতীয় পৰ্যায়ৰ লকডাউন আৰম্ভ হোৱাৰ পিছত আমাৰ চৰকাৰে যথেষ্টখিনি জনসাধাৰণৰ সুবিধাৰ্থে কিছু শিথিলতা দিছিল, কিন্তু সেই শিথিলতাৰ সুযোগ লৈয়ে আমাৰ হয়তো বহু ধৰণৰ লকডাউনৰ নীতি নিয়ম উলংঘাও হৈছে আৰু সেইকাৰণে আমি কিছুমান ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ। এতিয়া বিশেষকৈ আমাৰ যিখিনি ব্যক্তি, আমাৰ যুৱক যুৱতী হওক বা অন্যান্য কৰ্মী যিসকল অসমৰ বিভিন্ন বাহিৰত আছে, আৰু সেইসকল ব্যক্তি এতিয়া আমাৰ এই আদেশ অনুপাতে তেওঁলোকে আহিবলৈ আৰম্ভ কৰিছে আৰু অহাৰ পিছত যাতে তেওঁলোকে নিজৰ নিজৰ অঞ্চললৈ নাহি প্ৰথমতে যাতে আমাৰ যিটো স্বাস্থ্য পৰীক্ষা তেওঁলোকে বিধিগতভাৱে কৰাৰ নিয়ম আছে সেইখিনি যাতে পালন কৰে, আৰু যদি কেনেবাকৈ যদি কোনো ব্যক্তি যদি তেনেকুৱাকৈ পালন নকৰাকৈ নিজৰ গাঁওখনত সোমাই দিয়ে, আমি গাঁওবুঢ়াসকলক এটা দায়িত্ব দিছোঁ। তেওঁলোকে লগে লগে যাতে এই কথাখিনি আমাৰ স্থানীয় চক্ৰ বিষয়ে জনায় আৰু যাতে আমি তেখেতসকলক আমাৰ নিয়ম অনুসৰি তেওঁলোকক কোৱাৰেণ্টাইনত ৰাখিব পাৰোঁ, তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰিব পাৰোঁ আৰু যাতে এই যিটো আমাৰ কৰোণা ব্যাধিৰ যিটো কভিড-19 সেইটো যাতে আমাৰ গ্ৰামাঞ্চলত যাতে বিয়পি নপৰে, সেইকাৰণে আমি অনুৰোধ জনাইছোঁ যে তেওঁলোকে নিজেও সুৰক্ষিত হৈ থাকক আৰু আনকো তেওঁলোকে সুৰক্ষিত হৈ থাকিবৰ কাৰণে সহায় কৰক। এইটো উদ্দেশ্যলৈ আজি আমি গাঁওবুঢ়াসকলৰ লগত ইয়াত এটা আমি মত বিনিময় কৰিলোঁ আৰু তেখেতসকলক তেখেতৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে আমি অনুৰোধ জনাইছোঁ কি কি কৰিব লাগিব। আৰু আমি আশা কৰিছোঁ তেওঁলোকে এইখিনি দায়িত্ব যেনেদৰে পালন কৰি আহিছে খুব নিয়াৰিকৈ আৰু নিষ্ঠাৰে তেনেকৈ পালন কৰিব আৰু যাতে আমি এই ব্যাধিটোৰ পৰা আমি সকলোৱে বাচি থাকিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা ল'ব। দ্ৰুত হ'ব আৰু সত্য বাতৰিৰ বাবে